हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं रेज्जाक और आपलोके চাইছে আরজেডকে টিউটোরিয়াল আজিৰ এই ভিডিওটোত আলোচনা কৰিম যে যোৱাকালি বিধানসভাত শিক্ষামন্ত্ৰীয়ে ঘোষণা কৰিলে যে 5295 খন ভেঞ্চাৰ স্কুল প্ৰাদেশিকৰণ কৰা হ'ব। এইটো ঘোষণা কৰিছে যোৱাকালি বিধানসভাৰ মাজমজিয়াত। তো আহক আমি চাও কোনকেইটা স্কুলৰ কথা কৈছে একচুয়ালি যে যেটো প্ৰাথমিক বিদ্যালয় আছে সেই প্ৰাথমিক বিদ্যালয় বুলি আমি ক'বলৈ গ'লে তাতে উচ্চ প্ৰাথমিক আৰু নিম্ন প্ৰাথমিক বুলি দুটা বিভাগে পৰে, কিন্তু তে দুটা বিভাগে মিলিয়ে কৈছে যে কোন কেইখন 5295 খন যে ভেঞ্চাৰ স্কুল প্ৰাদেশিকৰণ কৰিব সেইটোৰ বিষয়ে কেনেকৈ কি ক'লে এ টু জেড এই ভিডিওটোত আপোনালোকে জানিব পাৰিব আৰু শিক্ষামন্ত্ৰীৰ ভাষণখন আপোনালোকে এই ভিডিওটোৰ পৰা স্পষ্টকৈ জানি লওক। কিয়নো তেখেতসকলে যিখিনি সমালোচনা কৰিলে সেই সমালোচনাখিনিয়ে কিন্তু আজি আমি যি এক মঞ্জুৰি বিচাৰিছো ভিডিওটোৰ এটা স্ক্ৰীন যাতে কোনে যাতে ব্যৱহাৰ নকৰে মঞ্জুৰিৰ ভিডিওটো প্ৰয়োজনীয়তা আৰু যথাৰ্থতা সত্য তেখেতসকলে প্ৰমাণিত কৰিলে। কিয়নো প্ৰায়ভাগে দেখিলো তেখেতসকলে কৈছে যে আমাৰ ভেঞ্চাৰ স্কুলসমূহ প্ৰভিন্সিয়েলাইজেশ্যন হ'ব লাগে। আৰু আপোনালোকে যদি অলপ আগতে ভুৱন পেগু ডাঙৰীয়া এই কথাটো উত্থাপন কৰিলে, আপোনালোকে যদি যি আমি ঘাটি মঞ্জুৰিৰ যিটো আমি প্ৰস্তাৱ আজি উত্থাপন কৰিছোঁ সেই প্ৰস্তাৱত এটা শিতানত কিন্তু আমাকে প্ৰভিন্সিয়েলাইজেশ্যন কৰিবৰ বাবে শিক্ষকসকলক যি বেতন দিব লাগিব সেই বেতনৰ বাবে প্ৰয়োজনীয় ধৰণে আমি বিচাৰিছোঁ। গতিকে মই অনুভৱ কৰোঁ, মই আশা কৰোঁ যে আপোনালোকে যিহেতু আপোনালোকেও বিচাৰিছে যে ভেঞ্চাৰ স্কুলবিলাক প্ৰভিন্সিয়েলাইজ হওক, মই আপোনালোকক এটা মাত্ৰ তথ্য দিব বিচাৰিছোঁ। আমি এতিয়ালৈকে আপোনালোকে জানে আমাৰ এলিমেণ্টাৰী এডুকেশ্যনৰ প্ৰাথমিক বিভাগত আমাৰ 1,16,473 গৰাকী নিয়মীয়া শিক্ষক আছে। 41,000 গৰাকী 41,534 গৰাকী আমাৰ কন্ট্ৰেকচুৱেল, তেখেতসকল ষ্টেট পুলত হ'ব পাৰে বা এছএছৰ অন্তৰ্ভুক্ত হ'ব পাৰে, তেখেতসকল আমাৰ ইয়াত কাম কৰি আছে। আমাৰ প্ৰাথমিক বিদ্যালয়ৰ সংখ্যা হৈছে 47,818খন আৰু আমি 2016 চনৰ পিছত, কিয়নো প্ৰায় কোৱা হৈছে যে শিক্ষকৰ নিযুক্তি দিয়া হোৱা নাই, নিযুক্তি দিয়া হোৱা নাই, কিন্তু আপোনালোকে জানি হয়তো সুখী হ'ব যে 2016 চনৰ পিছত আমি 13,023 গৰাকী ৰেগুলাৰ শিক্ষক আৰু 19,640 গৰাকী কন্ট্ৰেকচুৱেল টিচাৰক আমি এপইণ্টমেণ্ট দিবলৈ সক্ষম হৈছোঁ। মই ভাবোঁ যে এখন চৰকাৰে ইমান কম সময়ৰ ভিতৰতে ইমান সংখ্যক শিক্ষকক নিযুক্তি দিয়াৰ আগতে হয়তো এনেকুৱা দৃষ্টান্ত নাই। আৰু আজি আপোনালোকক মই জনাব পাই সুখী হৈছোঁ যে এই মঞ্জুৰি যদি আমাৰ গৃহীত কৰা হয় তেতিয়াহ'লে আমি 5,295খন প্ৰাইমাৰী স্কুলক, আমাৰ প্ৰাথমিক বিদ্যালয়ক আমি প্ৰভিন্সিয়েলাইজ কৰিবলৈ সক্ষম হ'ম। কিয়নো প্ৰভিন্সিয়েলাইজ কৰাৰ মূল কথাটোৱে হৈছে প্ৰভিন্সিয়েলাইজ এখন স্কুলক আমি কৰি দিলোঁ, প্ৰভিন্সিয়েলাইজ কৰাৰ পিছতে শিক্ষকসকলক বেতন দিয়াৰ কথাটো আহিব, আৰু এই বেতন দিব যদি লাগে তেতিয়াহ'লে আমাক এই অতিৰিক্ত পুঁজিৰ প্ৰয়োজন হৈছে। মাননীয় অধ্যক্ষ মহোদয়, বিভিন্নজনে বিভিন্ন বিষয় উত্থাপন কৰিছে। মই এটা এটাকৈ সকলোৰে প্ৰত্যেকটো তেখেতসকলে উত্থাপন কৰা বিষয় এটা এটাকৈ মই যাব খোজা নাই, কিন্তু থুলমূলকৈ তো আপোনালোকটো নিশ্চয় ভিডিওটো চালে যদি ভাল পাইছে তেতিয়া লাইক কৰিব আৰু এই ভিডিওটো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক। তো ফ্ৰেণ্ড আজিলৈ ইমানেই।